দাদা কৃষ্ণ মগধ ৰাজ জৰাসন্ধৰ বাবে সেইবাবে দাদা স্থাপিত ৰাজ্য এই দ্বাৰকাপুৰীত যাদৱৰ মংগলৰ বাবে কিন্তু দাদা কৃষ্ণ এতিয়া দেখিছো ইয়াতো আমাৰ নহব শান্তি সেই ম্লেছ ৰাজনৰ বাবে ম্লেছৰ বাবে দাদা কৃষ্ণ জানিব পাৰিছো মই গুপ্তচৰৰ মুখে লগত লৈ অজস্ৰ ম্লেছ বাহিনী ম্লেছ ৰাজন আহিছে আমাৰ ৰাজ্য আক্ৰমণৰ বাবে ম্লেছ কৃষ্ণ নকৰিবা চিন্তা তুমি ম্লেছৰ বাবে হাতে লৈ এই হলৰূপী অস্ত্ৰ ভয়ংকৰ এই বলুৰামে অকলে সিহঁতক কৰিম নিধন নকৰিবা চিন্তা পিতা নিৰ্দিত সিংহক জগাই লোৱাৰ পৰিণাম ম্লেছ কলে পাব হাতে হাতে সিহঁতৰ অস্তিত্ব শূন্য কৰি এই ধৰাৰ বক্ষত যাদৱৰ শকতিৰ ডিম পৰিচয় হৰিসুখী হলো তোমালোকৰ উচ্ছ্বাসিত বাণী কিন্তু এটা কথা ৰাখিবা মনত আমাৰ ব্যতিৰেকে কোনোজনেও যাতে সন্মুখীন নোহোৱা সেই ম্লেছ ৰাজনৰ সমে অতিকে দুৰ্জনিত অতি বলৱান কৃষ্ণ তুমিতো জানা মোৰ পৰাক্ৰমৰ কথা কিন্তু বাৰে বাৰে মোক হেয় প্ৰতিপন্ন কৰিব খোজা কিয় তুমি দাদা কৃষ্ণ তোমাৰ পৰাক্ৰমৰ কথা মই ভালদৰে জানো দাদা কৃষ্ণ অৱশ্যে তাৰ মৃত্যু বান মই কৰিছো ৰচনা গতিকে পলমৰ নুহে প্ৰয়োজন আমি অস্ত্ৰে শস্ত্ৰে সুসজ্জিত হৈ ম্লেছ ৰাজনক বাধা দিওঁ তাৰ প্ৰৱেশ পথ বোলা সকলোতে সাৱধান ম্লেছ ৰাজন তই নেকি কলিয়া কৃষ্ণ জগতৰ ঈশ্বৰ নাজানো কি ভাবি মূৰ্খ মানৱে তোক কৰিছে ঈশ্বৰ জ্ঞান বলৰীয় ঈশ্বৰ লুপ্ত কৰি কৃষ্ণ নাম ধৰণিৰ পৰা ম্লেছ ধৰ্মময় কৰিম প্ৰচাৰ সাৱধান ম্লেছ ৰাজন জমে তোমাৰ ধৰিছে কেশত সেইবাবে আহিছা তুমি মৃত্যুকে বিচাৰি আহা আহা ম্লেছ দিও তোমাকে মৃত্যুদান তই মোৰ মৃত্যুদাতা আহ কৃষ্ণ যুদ্ধ কৰি দে তোৰ বলৰ প্ৰমাণ গণপতি অকল আৰু মহাকল বেৰি ধৰা সবাকে চাবা যাতে কোনো পলাই সাৰিব নোৱাৰে সদা ক্ৰমে দন অতি ভয় Nina
পলাল পলাল যাদব বাহিনী চা কৃষ্ণ ম্লেছৰ পৰাক্ৰমত তোৰ সেনাই বিভংগে কৰিছে পলায়ন আৰু তয়ো নাপাবি নিস্তাৰ আজি কাল যৱনৰ হাতে লুপ্ত কৰিম কৃষ্ণ নাম ধৰণীৰ পৰা যুদ্ধ ক্ষেত্ৰত বৃথা তৰ্কৰ নোহে প্ৰয়োজন যুদ্ধ কৰি দেখুওৱা তোমাৰ শত পৰাক্ৰম তেন্তে ও কৃষ্ণ হমে ম্লেছৰাজে কৰে ঘোৰ ৰণ কৃষ্ণ হমে ম্লেছৰাজে কৰে ঘোৰ ৰণ যুদ্ধ ভাৰে ৰঘুপতিয়ে কম্পে ঘটে ঘন যুদ্ধ ভাৰে ইয়াতে কিছে লীলায়াম লীলা সভাখত নৰে ডাকিছে নিখৰি খৰি বোলা সভাখত কালো যবন আহা আহা কালো যবন আহা আহা কালো যবন কৃষ্ণ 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 কৃষ্ণ
মুচুকুন্দ হব কালো যৌৱনৰ নিধনৰ উপায়। যাওঁ যাওঁ মই অন্ধকাৰ গুহাৰ ভিতৰে আশ্ৰয় কৰোগৈ গ্ৰহণ। পলালেও না পাবি নিস্তরাস্তই কালো যমুনার হাতে। কৃষ্ণ কৃষ্ণ মূর্খ কৃষ্ণ, কালো যবনৰ ভয়ত তই নিদ্ৰাৰ কোলাত লৈছ আশ্ৰয়। উঠ মূৰ্খ, পুনৰ যুদ্ধ কৰ তই কালৰ লগত। এই কৃষ্ণ উঠ, কপট নিদ্ৰা কৰ তই কালৰ সমে। উঠ মূৰ্খ উঠ, এই কৃষ্ণ উঠ। এই কৃষ্ণ উঠ, এই কৃষ্ণ উঠ। কোনে মোৰ নেত্ৰাত জনাই ব্যাঘাত। তাৰ আজি নহব নিস্তাৰ। হরি কোন তুমি দিব্য জ্যোতি সম্পূৰ্ণ সুদৰ্শন ধাৰী, আৰু মোৰ দৃষ্টিত কোন ভস্ম হল এই দুৰ্জন? হে মান্ধাতা নন্দন মুচুকুন্দ, অতিকে দুৰ্জনিত ম্লেছ ৰাজন কালো যৌৱন বধ কৰি এই দুৰন্ত অসুৰক বসুমতী ভাৰ তুমি কৰিলা পাতল। হে মান্ধাতা নন্দন, আমি এই বাসুদেৱ কৃষ্ণ। বাসুদেৱ কৃষ্ণ, বাসুদেৱ কৃষ্ণ। হে প্ৰভু, আজি মোৰ পৰম সৌভাগ্য থাকে যেন সদা ভক্তি তব শৰণৰ তল। নমো নমো নারায়ণ, কৃপার সাগর, কৃপা করি অধমক দিয়া স্থান তুমি। প্রভু ভাতৃহীন জ্ঞাতিহীন আমি অধম।
কৃপা করা প্রভু তুমি এ অধম হে প্রভু ভাতৃদ্রোহী জ্ঞাতিহীন হই কিবা দৰে থাকো সংসাৰৰ মাঝে হে প্রভু তুমি এই আদি তুমি এই অন্ত সেই হেতু প্রভু স্থান দিয়া তব চৰণৰ তল হে মান্ধাতা নন্দন প্রভু মুচুকুন্দ, প্রভু তুমি মোৰ পৰম ভক্ত, প্রভু নিশ্চয় মুখ্য লাভ কৰিবা তুমি। প্রভু হে মান্ধাতা নন্দন, প্রভু যোৱা তুমি বদৰিকা ধামে, বদরিকা ধামে আমাৰ নাম হৃদয়ে লৈ হবা ধ্যানস্থ তুমি, অচিৰেই মুখ্য লাভ কৰিবা তুমি। হে প্রভু আপনার আজ্ঞা শিরোগত করি যাম মই বদরিকা দামে প্রভু জন্মে জন্মান্তরে থাকে যেন সদা ভক্তি তব শরদ প্রাত্র আশীৰ্বাদ কৰিছো মই, প্রভু মুখ্য লাভ হ'ব তোমাৰ। ভাল প্রভু যোৱা মুচুকুন্দ, আমি এতিয়া মাগিছো বিদায়। আমিও যাওঁ কৰ্তব্যৰ বাবে।